নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'ৰ মাজলৈ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আজি ভিডিঅ'টো ক্লিক কৰাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ ভিডিঅ'টো চাবলৈ আৰম্ভ কৰিছে টাইটেল থামলিন চাই যে কিবা এটা আপডেট আছে হয় আপডেট আছে আপোনালোকে ভিডিঅ'টো চালে শেষলৈকে গম পাব আৰু পোনপ্ৰথমতে কৈছোঁ আমাৰ অসম আৰক্ষী এডমি কাৰ্ড খুব সোনকালে আহিব সোনকালে আহিব কোনটো মাহত আহিব সেইখিনি কথা কৈছোঁ যিহেতু আমাৰ হাতত বেছিদিন সময় নাই চাওঁতে চাওঁতে যিহেতু মে' মাহটো প্ৰায় যাবই হ'লি মে' আজি পোন্ধৰ ষোল্ল তাৰিখমান হ'লি নেকি গতিকে মে মাহটো তেনেকৈ যাবগৈ বিছ তাৰিখ পঁচিছ তাৰিখ ত্ৰিছ তাৰিখ তেনেকেই মে' মাহটো গুচি যাব আৰম্ভ হৈছিলহে গতিকে মে' মাহটো যাবগৈ জুন মাহ আৰম্ভ জুনৰ চাৰি তাৰিখে দিব ইলেকশ্যনৰ ৰিজাল্ট তাৰপিছতে গোটেই ৰিক্ৰুটমেণ্ট বৰ্ডে ন'টিফিকেশ্যনবিলাক জাৰি কৰিব নিউকৈ এপ্লাই হ'ব নে হ'ব কিন্তু এডমিট কাৰ্ড যে জাৰি কৰিব সেইটো ছিয়'ৰ আৰু যিমানখিনি কথা গম পাইছোঁ বা যিমানখিনি কথা আমি চালি জাৰি চাওঁ কিন্তু নিউকে এইবাৰ এপ্লাই কৰি দিয়াৰ সম্ভাৱনা তেনেই ক'ম তেনেই ক'ম কিহৰ কাৰণে কৈছোঁ আমাৰ আছাম ফৰেষ্টৰ পদ আহি আছে আছাম ফৰেষ্ট বা বন বিভাগৰ বন বিভাগৰ পদ আহি আছে এই গোটেই ৰিকুইটমেণ্টখিনি হ'ব হয়তো নৱেম্বৰ ডিচেম্বৰলৈ আমাৰ বৰ্তমানৰ পঞ্চাছ হাজাৰ প্ৰকাশিত বা যিমানখিনি ভেকেঞ্চি ৰিকুইটমেণ্ট হ'ব জুলাই মাহৰ পৰা যিহেতু ষ্টাৰ্ট হ'ব এই গোটেই ৰিক্ৰুইটমেণ্টখিনি শেষ হোৱাৰ পিছত হয়তো নৱেম্বৰ ডিচেম্বৰ মানে এই বছৰ শেষৰ ফালে আকৌ নতুনকৈ এছ এল পি আৰ বি আই ৰিকুইটমেণ্টৰ কাৰণে তেওঁলোকে ভেকেঞ্চিসমূহ প্ৰকাশিত প্রকাশিত করব আসাম ফৰেষ্টৰ আসাম ফৰেষ্টৰ যিহেতু গম পাইছে তিনি হেজাৰ পোষ্ট ইতিমধ্যে প্ৰায় ধাৰ্য কৰা হৈছে বা যিহেতু বাজেটতো ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে ফৰেষ্টক লৈ বা ফৰেষ্টৰ গোটেই লৈ যিহেতু পোৱা হৈছিল বা ফৰেষ্টৰ মানে যিটো পি ডি এফ ফাইল আছে যিটো আমাৰ বাজেটৰ হয় তাতো যিহেতু লিখা হৈ আছে বাৰু যিকেই ধৰক লিখা হৈ থাকক নাথাকক সেইটো পিছৰ কথা কিন্তু ফৰেষ্টৰ প'ষ্ট আহিবই কিন্তু লিখা হৈ আছে বাকী আমাৰ যিহেতু আমাৰ গোটেই ৰিক্ৰুইটমেণ্টটো আছে যিহেতু এটা বিভাগ আছে গতিকে সেই বিভাগটোত প'ত পদ নিশ্চয় আহিব বাকী ইয়াৰ আগত যেতিয়া ফৰেষ্টৰ ৰিক্ৰুইটমেণ্ট হৈছিল প্ৰায় আঠাইছশমান আছিল নেকি সেই আঠাইছশ পদত প্ৰায় তিনশ চারিশান আমাৰ পোষ্ট খালি হৈ গৈছে বা কিছুমানে মানে জয়ন বা বা কিছুমান খেলি মেলি খেলি মেলি কাৰণে বা কিছুমানে মানে প্রায় তিন ফিফটি সেভেনটা পোস্ট আমাক খালি কৰি ৰখাইছিলে সেইটো জি জিপি সিং ডাঙৰীয়া সারে কৈছিল যে সুইটেবল কেণ্ডিডেট নেপালে মানে যোগ্য সেই আঠাইছশ যোৱা বা যা পৰা থ্ৰী ফিফটি সেভেনটা পোষ্ট খালি কৰি ৰাখিলে আৰু বাকী যেনেকুৱা যি ধৰণে নহওক ফৰেষ্টৰ প'ষ্ট আহিবই বা তিনি হেজাৰমান আহিব হয়তো তাতকৈ বেছিও আহিব পাৰে কিন্তু বৰ্তমান তিনি হেজাৰ প'ষ্ট আহিব বুলি বৰ্তমান আমি গম পোৱা গৈছে আৰু কথাখিনি জনাই দিছোঁ যে পুলিচৰ নিউ এপ্লাই হ'লেও নহ'লে কামাণ্ডৰ নিউ এপ্লাই হ'লেও নহ'লে হতাশ হোৱাৰ কোনো প্ৰয়োজন নাই নিউ এপ্লাইৰ কাৰণে কোনসকলে ৱেইট কৰি থাকে যিসকলৰ বয়স তেতিয়া সোতৰ বছৰ আছিল তেতিয়া ওঠৰ বছৰ হ'ল গতিকে তেনেকুৱা নিচিনা কথা তোমালোকৰ ওঠৰ বছৰ হৈছেহে গতিকে আৰু বহুত ৰিক্ৰুইটমেণ্ট আহিব চৰকাৰ সলনি হ'ব বা চৰকাৰ সলনি হ'লেও নহ'লেও বৰ্তমান বিজেপি চৰকাৰখনে বহুত কাম কৰি আছে ৰিক্ৰুটমেণ্টক লৈ একলাখ চাকৰি এইবাৰ অসমত দিছে ইয়াৰ আগত দিছিল জানো গতিকে কেতিয়াও দিয়া নাছিল তেনেকুৱা কেতিয়াও সুযোগ অহা নাছিল গতিকে চৰকাৰ সলনি হ'লেও নহ'লেও বাকী বিজেপি চৰকাৰখন যেতিয়ালৈকে থাকিব বা আমাৰ অসমত যেতিয়ালৈকে মামা থাকিব তেতিয়ালৈকে মুখ্যমন্ত্ৰী হিচাপে যেতিয়ালৈকে থাকিব তেতিয়ালৈকে আমাৰ ৰিক্ৰুইটমেণ্টবিলাক চলিয়ে থাকিব ভাল ভাল ভেকেঞ্চি আহি থাকিব খুব ভাল ভালতো আহিব এতিয়া ফৰেষ্টৰ কথা গ গম পাই যায় তিনি হেজাৰ গতিকে নৱেম্বৰ ডিচেম্বৰ বা এই বছৰ শেষৰ ফালে আমাৰ ফৰেষ্টৰ আহিব ফৰেষ্টৰ কথা জানে এ পি এফ থাকে যিটো আমাৰ কনষ্টেবল বুলি কয় এ পি এফ মানে আছাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ এ পি এফ এ পি এফ জানে কোৱালিফিকেশ্যন টেন পাছ এতিয়া যিসকলে এপ্লাই কৰিব পৰা নাছিল তেওঁলোকে মন কৰিব এ পি এফত ঠিক আছাম পুলিচৰ যিটো কনষ্টেবল এ বি বুলি কোৱা হয় ঠিক ফৰেষ্টৰ এ পি এফ আহিব টেন পাছ লেভেলৰ সেইটোৰ কনষ্টেবলে হয় সেইটো আহিব তিনি হেজাৰ সেই পদৰ ভিতৰত বা তাতকৈ অধিক ভেকেঞ্চি আহিব পাৰে আৰু যিটো আমাৰ পুলিচ এতিয়া ইউ বি বুলি কোৱা হৈছে ইউ বি যেনেকৈ লালটুবি ঠিক তেনেকৈ ফৰেষ্টটো আছে ফৰেষ্ট গাৰ্ড গাৰ্ডৰ বা ফৰেষ্টৰ ড্ৰেছযোৰ বেলেগ অসম আৰক্ষীৰ ড্ৰেছযোৰ বেলেগ গাৰ্ডত সোমায়ে জইন কৰি ওৱান ষ্টাৰ হায়াৰ ছেকেণ্ডেৰী টুৱেলভ পাছ কিন্তু আছাম পুলিচ বা অসম আৰক্ষীত সোমায়ে যিটো ইউ বি পদত পাবা তাত কোনো ষ্টাৰ নাপায় অনলি লাল টুপি মানে অফিচিয়েলি কাম কিছুমান পাবা কিন্তু ফৰেষ্টত জইন কৰিলে পুলিচতকৈ এটা ভাল সুবিধা পাবা ডেছযোৰ প্ৰতি কথা কৈছোঁ বাকী ভিতৰক এনেকুৱা কি ধৰণৰ কথা নাজানো বা কিছুমান কথা জানিলোঁ এই ছ'চিয়েল মিডিয়াত মানে কিছুমান কথা শ্বেয়াৰ কৰাটো যিহেতু সম্ভৱ নহয় গতিকে সেইটো কাৰণে কৈছোঁ যিসকলে বৰ্তমান পুলিচৰ কাৰণে ৱেইট কৰি আছিলে যিসকলে এপ্লাই কৰিব নোৱাৰিলে ফৰেষ্টৰ যিহেতু প'ষ্ট আহিবই গতিকে সেই ফৰেষ্ট গাৰ্ডত যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি থৈছা ফৰেষ্ট গাৰ্ডত তোমালোকে যিহেতু এপ্লাই কৰিবা নৱেম্বৰ ডিচেম্বৰ মানলৈ যিহেতু বা এই বছৰ শেষলৈ যিহেতু প'ষ্ট ওলাব তেতিয়া ফৰেষ্ট গাৰ্ডত তোমালোকে যদি জইন কৰা বা যেতিয়া এপ্লাই কৰিব বা যেতিয়া তোমালোকৰ ইণ্টাৰভিউ হ'ব যদি তোমালোকে চিলেকশ্যন পোৱা তেতিয়া ফৰেষ্ট গাৰ্ডত তোমালোকে সোমাই জইন কৰিব ওৱান ষ্টাৰ পাবাই ওৱান ষ্টাৰ পাবাই চাই টু চিয়'ৰ যিটো এ এছ আই বুলি কোৱা হয় যেনেকৈ পুলিচৰ এই এ চাই তলত যেনেকৈ এ এছ আই থাকে ঠিক তেনেকুৱা ফৰেষ্টৰে এ এ চাই থাকে মানে ওৱান ষ্টাৰ সেইটো তেনেকুৱা নিচিনা কথা গতিকে ভাল খবৰ যে ওৱান ষ্টাৰ পাবা মই সেইটো কৈছোঁ আৰু ড্ৰেছযোৰো ভাল লাগে এটা ষ্টাৰ লাগি থাকিলে কিমান ভাল লাগে তোমালোকে ভাবিছোৱা বাকী এছ আই সকলোতো টু ষ্টাৰ লাগি থাকে কিমান ভাল লাগে আৰু কামাণ্ডসকলৰটো কথা ক'বই নালাগে ব্লেক ড্ৰেছ ইফালে টু ষ্টাৰ টু ষ্টাৰ লাগি থাকে কিমান বেছি ভাল লাগে গতিকে যিসকলে বৰ্তমানে চাকৰি কৰিছে তেওঁলোকে গম পাব চাকৰি কৰাৰ পিছত সেইখিনি তেওঁলোকৰ মুহূৰ্তবিলাক বেলেগ হৈ যায় বাট কণ্ডিশ্যনবিলাক বেলেগ হৈ যায় ডিউটি অনুযায়ী কিন্তু যিহেতু ড্ৰেছযোৰ পিন্ধা যায় তাৰ অনুভৱটো নিশ্চয় বহুত বেলেগ আমি যিহেতু এতিয়া ডেছযোৰ কাৰণে ৱেইট কৰিছোঁ গতিকে আমাৰ অনুভৱটোবিলাক আমি এতিয়া পাবৰ কাৰণে ৱেইট কৰিছোঁ বা যিসকলে বৰ্তমান পাই গ'ল তেওঁলোকে যিহেতু ইমান চিন্তা নাই এতিয়া তেওঁলোকৰ ঘৰৰ কথা আমুক কৰিব লাগে তামুক কৰিব লাগে বা ঘৰৰ মাটি বাৰী ফেমিলি কিবা কিবি চিন্তা গতিকে ভিডিঅ'টো বহুখিনি কথা পাতি লৈ শ্বেয়াৰ কৰিলোঁ নিউ এপ্লাই হ'ব নহ'ব যিমানখিনি কথা গম পাইছোঁ নিউ এপ্লাই এইবাৰ দিয়া প্ৰায়ে সম্ভৱ নহয় আৰু বাকী জুলাই মাহৰ পৰা আমাৰ গোটেই ইকুইপমেণ্ট প্ৰক্ৰিয়া হ'ব চিয়'ৰ এডমিট কাৰ্ডো দিব খুব সোনকালেই দিব আৰু ইমান দেৰি নকৰে এছ এল পি আৰ মানে যেতিয়া আমাৰ জুনৰ চাৰি তাৰিখে ৰিজাল্ট দিব চাৰি তাৰিখৰ পিছতে হয়তো ন'টিফিকেশ্যন এলাও কৰিব এডমিট কাৰ্ড দি দিব বাকী জুলাই মাহৰ পৰা আমাৰ ইণ্টাৰভিউ প্ৰক্ৰিয়া গোটেই ফিজিকেল প্ৰচেছ চলি থাকিব এপ্লাই কৰিব নোৱাৰাসকলে চিন্তা কৰাৰ প্ৰয়োজন নাই মই আকৌ কৈছোঁ ফৰেষ্টৰ প'ষ্ট আহিবই ফৰেষ্টৰ প'ষ্ট আহিবই একে পুলিচৰ যিটো ফিজিকেল প্ৰচেছ ফৰেষ্টটো ঠিক একেই ৰাণিং লং জাম্প ভাই ভাই ৰিটাৰ্ণ টেষ্ট সেইবিলাকেই থাকিব বাকী ইয়াত একো বিশেষ নহয় খালী এছ আইটোত একে যেনেকৈ পুলিচৰ এছ আই বাকী ফৰেষ্টৰ এছ আই প্ৰায় একেই সেইটো ফৰেষ্ট ফৰেষ্টাৰ গ্ৰেড ওৱান তেনেকুৱা যেনেকৈ এইটো এ বি এছ আই ইউ বি এছ আই গতিকে তেনেকুৱা নিচিনা কথা ডিফাৰেঞ্চ ইয়াত একো নাই যেনেকৈ ফৰেষ্ট গাৰ্ডটোত যেনিবা টু ষ্টাৰ হায়াৰ ছেকেণ্ডেৰী পাছে বা ফৰেষ্ট যিটো আমাৰ আছাম পুলিচ হয় সেইটো ইউ বিত যেনিবা সেইটোৰ হায়াৰ ছেকেণ্ডেৰী পাছে সেইটোত যেনিবা কোনো ধৰণৰ ষ্টাৰ নাপায় মানে লাল টুপি গতিকে বহুখিনি কথা পাতিলোঁ শ্বেয়াৰ কৰিলোঁ আপোনালোকে জানিব বিচৰা কিছুমান কথা আজি ভিডিঅ'টোৰ মাধ্যমেৰে ক'লোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু পুনৰবাৰ ভিডিঅ'টো সামৰাৰ আগতে কৈছোঁ আপোনালোকে প্ৰেক্টিচটো জাৰি ৰাখক প্ৰেক্টিচ জাৰি ৰাখক জাৰি ৰাখক বুলি কৈছে আৰু বিশেষ মই একো ক'ব নোৱাৰোঁ ভিডিঅ'টোত ক'ব পাৰিম কিন্তু আপোনালোকে প্ৰেক্টিচ কৰে নকৰে সেইটো আপোনালোকৰ কথা কেনেকুৱা কৰে নকৰে সেইখিনি আপোনালোকৰ কথা প্ৰেক্টি যদি মন আছে তেনেহ'লে প্ৰেক্টিছ কৰিব যদি মন নাই প্ৰেক্টিচ নকৰিব তেনেকুৱা নিচিনা কথা কিন্তু মই ভিডিঅ'ত যিমান পাৰোঁ সিমান মটিভেট কথা ক'বলৈ চেষ্টা কৰোঁ সকলোকে জনাবলৈ চেষ্টা কৰোঁ বোলে এনেকুৱা নহয় এনেকুৱা কিন্তু বেলেগৰ নিচিনাকেতো ইমান হেৰি কৰি নাথাকোঁ যিটো ভাল পাওঁ বা যিটো বিষয়ৰ ওপৰত ৰিলেটেড গতিকে সেই বিষয়টোৰ ওপৰত প্ৰায় সময় ভিডিঅ' মই প্ৰস্তুত কৰোঁ যিটো ভাল পাওঁ যিটো মনে বিচাৰে সেই তেনেকুৱা নিচিনা কথা বাকী ভিডিঅ'টো ইমানো হয়তো আৰু দীঘল নকৰোঁ হয়তো বহুতে এতিয়া আমনিও পাব পাৰে বহুখিনি কথা কৈ আছে বা লং ভিডিঅ' হ'লেও কিছুমানে বেয়া পায় কিন্তু কিছুমানে ভাল পায় লং ভিডিঅ' দিলেও তোমালোকে এটা কৰিবা মোবাইলৰ ইউটিউবত যিহেতু চোৱা ভিডিঅ'সমূহ টু এক্স কৰি ল'বা নহ'লে ওৱান পইট ফাইভ ওৱান পইট ছেভেণ্টি ফাইভ তেনেকুৱা কৰি ল'বা অলপমান স্পীড হ'ব টাইমটো কমি আহিব গতিকে তেনেকুৱা ক'লোঁ সকলোখিনি চলিউচনো কৰি দিছোঁ ভিডিঅ'টো কেনেকৈ চাবা নাচাবা কিন্তু মই কৈছোঁ যে ভিডিঅ'টো শ্বেয়াৰ একদম কৰিবা শ্বেয়াৰ কৰিলেহে তেতিয়া ভি ভিডিঅ'সমূহ বেলেগে পায় কাৰণ শ্বেয়াৰ নকৰিলে যিহেতু ভিডিঅ'সমূহ নাপায় ভিডিঅ'টো বহুত বহুত বেছি শ্বেয়াৰ কৰিব হোৱাটছআপ হওক ফেচবুক হওক ইনষ্টা হওক যেনেকুৱা যি ধৰণৰ হওক মুঠতে সকলোকে শ্বেয়াৰ কৰি দিবা আজিৰ এই ভিডিঅ'টো আৰু বহুখিনি কথা পাতিলোঁ বিদায় ল'ম বিদায় ল'ম বুলি বিদায় ল'বলৈকে মন যোৱা নাই কাৰণ ভাল লাগে আপোনালোকৰ আগত কথাসমূহ পাতি আৰু এতিয়া সঁচাকৈ বিদায় লৈছোঁ ধন্যবাদ জয় অসম